গুড মৰ্ণিং, আজি তোমালোকক টাপ লেচনটোৰ দুটা একদম ইম্পৰ্টেণ্ট বস্তু দুটা শিকাম দেই। এটা হৈছে জলবতাহ আৰু এটা হৈছে স্থলবতাহ। জলবতাহটো হৈছে চি ব্ৰিজ, ইংৰাজীত কি বুলি কয়? চি ব্ৰিজ। আৰু স্থলবতাহটো ইংৰাজীত কয় লেণ্ড ব্ৰিজ। এতিয়া যোৱাকালি তোমালোকে কি পঢ়িলা? তাপৰ সঞ্চালন, তিনিটা মাধ্যমেৰে তাপৰ সঞ্চালন হয়। এটা হৈছে তাপৰ পৰিবহণ, এটা হৈছে কি আছিলে দুটা, এটা হৈছে পৰিচালন, এটা পৰিবহণ, আৰু এটা হৈছে বিকিৰণ। কালি যিকেইটা পঢ়িলা সেইকেইটা তোমালোকে কি কৰিবা? বুজি বুজি তোমালোকে লাগিলে ছবি এটা আঁকি ল'বা। মই কালি যেনেকৈ এটা পাত্ৰত পানী গৰম কৰা ছবি এটা আঁকি দিছিলোঁ, সেই ছবিটো আঁকি লৈ নিজে নিজে বুজিবলৈ চেষ্টা কৰিবা তাপৰ সঞ্চালন কেনেকৈ হয়। এতিয়া তাপ মানে কেনেকৈ যায়? এতিয়া সেই তাপৰ সঞ্চালনৰ কাৰণেই এই দুটা পৰিঘটনা ঘটে, এটা হৈছে জলবতাহ আৰু এটা স্থলবতাহ। তাপৰ সঞ্চালনৰ কাৰণে হয় এইকেইটা। এতিয়া সেইখিনি কিন্তু আমাৰ ইয়াত নহয়, যিহেতু আমাৰ ইয়াত সাগৰ নাই। সাগৰ উপকূলীয়, সাগৰ উপকূলীয় যিখিনি জেগা আছে বা যিখিনি ঠাই আছে সেইখিনি থকা মানুহখিনিয়েহে এই জলবতাহ আৰু স্থলবতাহৰ প্ৰভাৱ তেওঁলোকৰ ওপৰত পৰে। তেওঁলোকেহে এই বস্তুটোৰ অভিজ্ঞতা লাভ কৰে, এই পৰিঘটনাকেইটাৰ অভিজ্ঞতা তেওঁলোকে লাভ কৰে। এতিয়া সাগৰৰ উপকূল অঞ্চলত বাস কৰা মানুহে এক কৌতুহলো দীপক পৰিঘটনাৰ অভিজ্ঞতা লাভ কৰে। তোমালোকৰ কিতাপৰ এই পেজটো চোৱা, 42 পেজ নম্বৰ এই পেৰিগ্ৰাফটোত আছে কথাখিনি। দিনৰ সময়ছোৱাত স্থলভাগ পানীতকৈ সোনকালে গৰম হয়। দিনৰ সময়ছোৱাত কি হয়, বহুত ৰ'দ দি থাকে, তাৰমানে মই এতিয়া জলবতাহটো কৈছোঁ, যেতিয়া দিন হৈ থাকে, সূৰ্য আছে, দিন হৈ আছে, এইফালে সূৰ্যৰ ৰশ্মি পৰি আছে, এইফালে তোমালোকৰ সাগৰখন আছে আৰু ইয়াত এইখিনি মাটিখিনি। দিনৰ ভাগত কি হয়, এই মাটিখিনিতে ঘৰ চৰবোৰ থাকিব পাৰে, এনেকৈ ঘৰ থাকিব পাৰে, এনেকৈ ঘৰ থাকে, এইবোৰ ঘৰ দেই। দিনৰ ভাগত কি হয়, মাটিখিনি পানীতকৈ, সাগৰৰ পানীখিনিতকৈ সোনকালে গৰম হৈ পৰে, সূৰ্যৰ তাপত সোনকালে গৰম হৈ যায় একদম। যেতিয়া গৰম হয় তেতিয়া এই মাটিৰ জাষ্ট ওপৰতে থকা যিখিনি বায়ুখিনি আছে, বায়ুটো আমাৰ গোটেই পৃথিৱীখনতে আছে, গোটেই আমাৰ বায়ুমণ্ডল মানে কি, আমাৰ চাৰিওকাষে বায়ুখিনি আছে, গতিকে এই মাটিৰ ওপৰতো বায়ুখিনি থাকিব। এই বায়ুখিনি যেতিয়া গৰম হৈ যাব, মাটিখিনি গৰমৰ কাৰণে কি হয়, গৰম হ'লে মানে বস্তু এটা কি হৈ যায়, পূৰা লাইট হৈ যায়, তাৰমানে খুব পাতল হৈ যায় তাৰ ঘনত্বটো, তেতিয়া কি হয়, ওপৰলৈ উঠি যায়। ইয়াত থকা গৰম বায়ুখিনি কি হ'ব, পাতল হৈ বুলি ওপৰলৈ উঠি যাব। ওপৰলৈ উঠি কোনফালে গতি কৰিব, এইফালে গতি কৰিব, সাগৰৰ পৃষ্ঠফালে গতি কৰিব। তাৰপৰা ইয়াত জেগাখিনি খালী হৈ গ'ল, গৰম বতাহখিনি পাতল হৈ সাগৰৰ ফালে আহিলে, তেতিয়া কি হ'ব, এই খালী জেগাখিনি পূৰাবলৈ সাগৰৰ পৰা ঠাণ্ডা বতাহ কলৈ আহিব, এই জেগাটোলৈ আহিব, এই জেগাটোলৈ মানে স্থলভাগলৈ গতি কৰিব। গতিকে এই প্ৰক্ৰিয়াটো চলি থাকিব। যেতিয়া এই ঠাণ্ডা বতাহখিনি আহিলে, ইয়াত আকৌ গৰম হৈ আকৌ এফালে আহিব, ইয়াৰ ঠাণ্ডাখিনি আকৌ এফালে আহি থাকিব, এনেকৈ এনেকৈ প্ৰক্ৰিয়াটো চলি থাকিব। এই ঠাণ্ডা হাৱাখিনি যেতিয়া স্থলভাগলৈ গতি কৰিব, তেতিয়া কি হ'ব, এই ঘৰবোৰত থকা মানুহখিনিও সকাহ পাব। ঘৰবোৰত থকা মানুহখিনিয়ে কি কৰে, সেইকাৰণে সাগৰৰ ফালে মুখ কৰি ঘৰবোৰ বনায়, সাগৰৰ ফালে খিৰিকী দৰ্জা বা তেনেকুৱা বেলকনি চেলকনি সাগৰৰ ফালে মুখ কৰি বনায়, যাতে সেই বতাহখিনি তেওঁলোকৰ ঘৰলৈ সোমাব পাৰে। বা ইয়াতে যে মানুহে কিবাকিবি ষ্টল লগাই থাকে বা কি কৰে, দোকান পোহাৰ দি থাকে, তেওঁলোকে কি কৰে, সাগৰৰ পৰা ধুনীয়া এটা ঠাণ্ডা হাৱা এটা খাই থাকে। এই গোটেই পৰিঘটনাটো কি হয়, দিনৰ ভাগত হয় কিন্তু দেই, দিনৰ ভাগত হয়, আৰু তাৰ নামটো কি হৈছে, জলবতাহ। জলবতাহ মানে জল মানে পানী, পানীৰ পৰা যিটো বতাহ বৈছে, গতিকে জলবতাহ নামটো একেবাৰে সহজ, জলবতাহ দিনৰ ভাগত সংঘটিত হয়। তাৰপৰা কি হয়, ৰাতি, ৰাতিটো সূৰ্যটো নাথাকে, ৰাতি সূৰ্য নাথাকে, কিন্তু এইফালে সাগৰখন থাকিব, সাগৰত পানী থাকিব, আৰু এইফালে মাটিখিনি থাকিব, এইফালে ঘৰ চৰবোৰ থাকিব, আৰু ঘৰ চৰবোৰ থাকিব, এইফালে এনেকৈ এনেকৈ ঘৰ থাকিব এইবোৰ। তেতিয়া কি হয়, ৰাতি কি হয়, ৰাতি ইয়াৰ সম্পূৰ্ণ ওলোটা ঘটনাটো ঘটে, স্থলতকৈ এই পানীখিনি ধীৰ গতিৰে শীতল হয়, এই মাটিখিনি সোনকালে গৰমো হয়, সোনকালে চেঁচাও হয়। কিন্তু এইখিনি কি হয়, যেতিয়া গৰমটো ইয়াত সোমাই যাব, লাহে লাহে গৰম হয় ন পানীখিনি, সোমাই যোৱাৰ পিছত ই খুব লাহে লাহে কি হয়, ঠাণ্ডা হ'বলৈ খুব দেৰি লাগে, তাত খুব ঠাণ্ডা মানে লাহে লাহে ঠাণ্ডা হয়। সেয়েহে কি হয়, ঠাণ্ডা হোৱাৰ কাৰণে স্থলভাগৰ পৰা শীতল বতাহ সাগৰলৈ গৈ
ইয়াতে গরম খিনি হয়ে থাকে নয় লাহে লাহে ঠান্ডা হয় লাহে লাহে ঠান্ডা হওয়ার কারণে কি হয় উপর বায়ুখিনি গরম হয়ে থাকে খুব দেরিলেকে গরম হয়ে থাকে গরম হয়ে থাকার কারণে গরমখিনি এফালে আহে আর ইয়ার ঠান্ডা হওয়াখিনি সাগরলে গতি করে এইটো এনেকা একটা সাইকেল একটা চক্রতে ঘটে থাকে এফালে যায় এফালে আহে স্থলভাগৰ পৰা যেতিয়া পানীখিনি গতি করব সেইটো কি হব স্থল বতাহ বুলি কোৱা হব এইটো হৈছে স্থল বতাহ এইটো ইংৰাজীত কোৱা হয় ল্যান্ড ব্রিজ এল এ এন ডি বি আর ই ই জেড ই ল্যান্ড ব্রিজ আমি এতিয়া ৰদলৈ ওলাই আহিলে গৰম অনুভৱ কৰোঁ ৰদলৈ ওলাই আহিলে গৰম অনুভৱ কৰোঁ বা বাহিৰত গ'লেই গৰম অনুভৱ কৰোঁ এইটো হৈছে সূৰ্য আমি ইয়াত থাকোঁ ঘৰৰ ভিতৰত থাকোঁ ঘৰৰ ভিতৰত থকাৰ পিছত আমি যেতিয়া বাহিৰলৈ ওলাই যাওঁ তেতিয়া একদম পূৰা গৰম অনুভৱ কৰোঁ কেনেকৈ আহিলে সূৰ্যৰ পৰা আমাৰ গালৈ তাপখিনি বা ইয়াতে গছ গছনি থাকিলে মাটিখিনি থাকিলে মাটিখিনি পূৰা গৰম হৈ যায় মাটি ফাটি যায় কেতিয়াবা গৰমত কেনেকৈ আহিলে সেই গৰমখিনি ইমান দূৰৰ পৰা তাৰমানে কি হয় সূৰ্য আৰু পৃথিৱীৰ মাজত বহুতখিনি অংশ বহুতখিনি জেগা তাৰমানে পূৰা খালী হৈ থাকে এই মাজত কিছুমান জেগাত বায়ুও নাথাকে আমি যিমানখিনিলৈকে থাকোঁ ইমানখিনি তাৰ অকণমান ওপৰলৈকে বায়ুৰ উপস্থিতিটো থাকে গম পাওঁ কিন্তু তাৰপিছত বায়ুখিনি খুব কম বেছি পৰিমাণে থাকে বায়ুৰ আৱৰণখন গোটেই এইখিনিতে নাথাকে গোটেই এই মাজৰ জেগাখিনি নাথাকে কি হৈ থাকে সিহঁতি ইৰেগুলাৰলি বিস্তৃত হৈ থাকে তাৰমানে য'তে ত'তে বতাহখিনি থাকে বায়ুখিনি য'তে ত'তে থাকে এতিয়া কি হৈ যায় তেতিয়া কিন্তু এই তাপখিনি পৰিবহণ বা পৰিচালন প্ৰক্ৰিয়াৰে সূৰ্যৰ পৰা পৃথিৱীলৈ নাহে বিকিৰণ প্ৰক্ৰিয়াৰে আহে কালি বুজাইছিলোঁ বিকিৰণ প্ৰক্ৰিয়াৰে আহিবলৈ কোনো ধৰণৰ মাধ্যমৰ দৰকাৰ নপৰে বিকিৰণ কোনো মাধ্যম নাই বায়ু নাই একো নাই নিজে নিজে আহি যায় সেই বিকিৰণ প্ৰক্ৰিয়াৰে যে আহে সেইকাৰণে আমি ইয়াতে কি কৰোঁ পৃথিৱীত কি কৰোঁ আমি গৰম অনুভৱ কৰোঁ ইয়াত তোমালোকৰ দিনৰ সময় নিশাৰ সময় ইয়াতে লেণ্ড ব্ৰিজ চি ব্ৰিজ দিয়া আছে দিনৰ সময়ত কি হয় তোমালোকৰ চি ব্ৰিজ তাৰমানে জলবতাহ হয় ঠাণ্ডা হাৱাখিনি ইফালে ঘৰৰ ফালে গতি কৰিছে ইয়াৰ পৰা ঠাণ্ডা হাৱাখিনি ঘৰৰ ফালে গতি কৰিছে আৰু মাটিত যিখিনি গৰম মাটিৰ ওপৰত যিখিনি স্থলভাগৰ ওপৰত যিখিনি গৰম গৰম হাৱা আছিলে সেইখিনি ঠাণ্ডা হৈ পেলাই এইফালে আহে আৰু ইয়াৰ ঠাণ্ডাখিনি গৰম হৈ পেলাই এইফালে আহে ইয়াৰ ঠাণ্ডাখিনি এইটো ছাইডে যায় ঠিক তেনেকৈ ৰাতি তাৰ ওলোটা ঘটনাটো ঘটে এতিয়া এই বিকিৰণ ইংৰাজীত কোৱা হয় ৰেডিয়েশ্যন বিকিৰণ নামৰ আন এটা প্ৰক্ৰিয়াৰে সূৰ্যৰ তাপ আমাৰ ওচৰলৈ আহে বিকিৰণ প্ৰক্ৰিয়াৰে তাপৰ সঞ্চালন ঘটিবলৈ কোনো মাধ্যমৰ প্ৰয়োজন নহয় বিকিৰণ প্ৰক্ৰিয়া মাধ্যম থাকিলেও হ'ব পাৰে অথবা নাথাকিলেও হ'ব পাৰে আমি কোঠালি উত্তাপক যিটো ৰুম হিটাৰ ঘৰত ব্যৱহাৰ কৰোঁ ৰুম হিটাৰ কি কৰে ৰুম হিটাৰততো কোনো ধৰণৰ পানী সোমাই নাথাকে কিন্তু কি হয় আমি যদি ৰুম যিটো ৰুমত ৰুম হিটাৰটো থাকে সেই ৰুমত যদি যাওঁ পূৰা গৰম গৰম অনুভৱ কৰোঁ তাৰমানে কি হয় কেনেকৈ আহিলে আমিতো চুই নিদিওঁ জুই জ্বলালে যেতিয়া জুই ফুৱাওঁ জুই জ্বলালে আমি ওচৰত গৈ জুইকুৰা এনেকৈ চুলে সেই যে জুইখিনি এনেকৈ জ্বলি আছে এইখিনি কাঠ কাঠ এইবোৰ কাঠ জুইৰ ওচৰত চব মানুহ বহি আছে এইখিনিলৈকে যে উত্তাপটো আহে যে কাষে সেই উত্তাপটো আহে আমিতো চুই দিলেহে উত্তাপটো আহিব বুলি তেনে কথা নহয় ইয়াত মানুহ বহি থাকে হয় নাই মানুহ বহি থাকে এইফালে এনেকৈ মানুহ বহি থাকে মানুহ বহি থাকোঁতে যে তাৰ গালে যে এটা গৰম এটা আহে গৰম অনুভৱ এটা আহে কেনেকৈ আহে বিকিৰণ প্ৰক্ৰিয়াৰে আহে মানে কোনো মাধ্যমৰ প্ৰয়োজন নহয় বতাহ থাকিব পাৰে নাথাকিব পাৰে কিন্তু কি হ'ব পাৰে মানুহৰ গালৈ সেই বিকিৰণ প্ৰক্ৰিয়াৰে বা তাৰ চৌপাশটো যে গৰম হয় বিকিৰণ প্ৰক্ৰিয়াৰে গৰম হয় ৰুম হিটাৰটো ঠিক তেনেকৈ বিকিৰণ প্ৰক্ৰিয়াৰে ৰুম হিটাৰে এটা ৰুমক গৰম কৰি দিয়ে এতিয়া সকলো গৰম বস্তুৱেই তাপ বিকিৰণ কৰে সকলো গৰম বস্তুৱে তাপ বিকিৰণ কৰে এই তাপ কোনো এটা বস্তুৰ ওপৰত পৰিলে তাৰ এটা অংশ প্ৰতিফলিত হয় এটা অংশ শোষিত হয় আৰু এটা অংশ সংপ্ৰেৰিত হ'ব পাৰে তাপৰ শোষিত অংশই বস্তুৰ উষ্ণতা বঢ়ায় এতিয়া জুইকুৰাৰ পৰা গৰমটো যিকোনো এটা বস্তু যদি পৰে তে কি হয় সেই গৰমৰ এটা অংশ সেই তাপৰ এটা অংশ প্ৰতিফলিত হয় প্ৰতিফলিত হয় মানে এই মানুহটোৰ গাতে যদি পৰে এই মানুহটোৰ গাতে এই জুইৰ উত্তাপখিনি পৰিলে জুই মানে গৰমখিনি পৰিলে এটা অংশ প্ৰতিফলিত হয় তাৰমানে তাৰ প্ৰতিফলিত মানে কি ইয়ালৈ গৰমটো আহিলে আকৌ ই অকণমান উল্টাই পঠিয়ালে গৰমখিনি তাৰ ওচৰত থকা মানুহ এটাও তাৰ লগত থাকি মানে গৰম অনুভৱ কৰিব কিয়নো ইয়াৰ পৰা গৰমটো গৈছে প্ৰতিফলিত হৈছে এটা অংশ ইয়াৰ গাতে সোমাই যাব মানুহটোৰ গাত তাপৰ এটা অংশ সোমাই যাব সেইকাৰণে বহুত দেৰিলৈকে মানুহটো জুইৰ ওচৰত বহাৰ পিছত গৰম হৈ থাকে সোমাই যায় আৰু এটা অংশ সংপ্ৰেৰিত হ'ব পাৰে তাপৰ শোষিত অংশই বস্তুৰ উষ্ণতা বঢ়ায়
শুকিত অংশ এটা মানে শুকন কৰা অংশই তাৰ উষ্ণতাটো বহাই দিয়ে আৰু ৰ'দত বাহিৰ লৈ ল'লে তোমালোকক ছাতি এটালৈ যাবলৈ কিয় কোৱা হয় কি কাৰণে কোৱা হয় ছাতিটোৱে তাপটো বা ৰ'দটো এনেকৈ শুকন কৰি লয় তেতিয়া আমাৰ গাত নালাগে সেইকাৰণে ছাতি লৈ যাবলৈ দিয়া হয় এতিয়া গ্ৰীষ্ম আৰু শীতকালত আমি পিন্ধা বস্ত্ৰৰ প্ৰকৃতি এইখিনি চাবাচোন আমি গ্ৰীষ্মকালত কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব পাৰোঁ কটনৰ কাপোৰ পিন্ধোঁ কপাহী কাপোৰ পিন্ধোঁ যিখিনি আমাৰ ঘামটোকে বা গৰমত যিখিনি পিন্ধিবলৈ সুবিধা হয় কিন্তু আৰু গ্ৰাহ ৰঙৰ কাপোৰ পিন্ধোঁ পাতল ৰঙৰ একদম পাতল ৰঙৰ গৰমত আমি একদম পাতল পাতলা কাপোৰ নিপিন্ধোঁ জানো ৰংবোৰ খুব কাঢ়া কেতিয়াও নিপিন্ধোঁ ৰঙা ক'লা একদম সেউজীয়া এইবোৰ কাপোৰ কেতিয়াও গৰম দিনত ব্যৱহাৰ নকৰোঁ কিয়নো গ্ৰাহ মানে ডাঠ ৰঙে তাৰমানে কি কৰে ডাঠ ৰঙৰ কাপোৰে তাপটো বেছিকৈ শোষণ কৰে কিন্তু পাতলা কাপোৰে তাপটো বেছি শোষণ নকৰে এতিয়া সেইটোৱে কথা হ'ল আজি এইখিনিলৈকে থাকক জলপতা স্থলপতাটো পঢ়িবা কাইলৈ অকণমান আছে সেইখিনি কৰি আমি তাপৰ লেচনটো সমাপ্ত কৰিম দেই।